গুজৰাটৰ চাহিদাৰ বাবে ধ্বংস কৰিব অসম অসমৰ মূৰৰ ওপৰত বান্ধাজে পোহৰাব গুজৰাট গুজৰাটক পোহৰাবৰ বাবে অৰুণাচলত নিৰ্মাণ কৰিব বৃহৎ নদী বান্ধ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে উত্তৰ পূৰ্বাঞ্চল হৈছে ভাৰতৰ অষ্টলক্ষ্মী নিৰ্বাচন আহিলেই উত্তৰ পূৰ্বাঞ্চলক অষ্টলক্ষ্মী আখ্যা দি আহিছে নৰেন্দ্ৰ মোদীয়ে কিন্তু তাৰ বিপৰীতে বাস্তৱত যোৱা এটা দশক ধৰি উত্তৰ পূব বিৰোধী স্থিতি গ্ৰহণ কৰি আহিছে নৰেন্দ্ৰ মোদী চৰকাৰে সেয়া লাগিলে কা জাপি দিয়াই হওক মণিপুৰৰ ক্ষেত্ৰতেই হওক বা উত্তৰ পূবত বৃহৎ নদীবান্ধ নিৰ্মাণৰ ক্ষেত্ৰতেই হওক শেহতীয়াকৈ পুনৰ এবাৰ উন্মোচিত হৈছে নৰেন্দ্ৰ মোদী চৰকাৰৰ অসম তথা উত্তৰ পূৰ্বাঞ্চল বিৰোধী স্থিতি অসমীয়া প্ৰতিদিনত আজি প্ৰকাশিত এক বাতৰি অনুসৰি অসমক ধ্বংসৰ মুখলৈ ঠেলি দি গুজৰাট পোহৰাবলৈ সাজু হৈছে নৰেন্দ্ৰ মোদী চৰকাৰ বৃহৎ নদীবান্ধৰ লবিৰ বাবেই কেন্দ্ৰৰ ওচৰত গুৰুত্বহীন উত্তৰ পূব দিবাং জলবিদ্যুৎ প্ৰকল্পৰ পৰা বিদ্যুৎ নহয় ধ্বংসলীলাহে পাব অসমে দিবাং প্ৰকল্পৰ 90% বিদ্যুৎ ক্ৰয় কৰিব গুজৰাটে অসমীয়া প্ৰতিদিনৰ বাতৰি অনুসৰি অৰুণাচলৰ লোৱাৰ দিবাং ভেলীত নিৰ্মীয়মান নামনি দিবাং জলবিদ্যুৎ প্ৰকল্পৰ পৰা লাভান্বিত হ'ব মোদীৰ গৃহৰাজ্য গুজৰাটহে এই সন্দৰ্ভত ইতিমধ্যে গুজৰাট চৰকাৰৰ অধীনস্থ গুজৰাট উৰ্জা বিকাশ নিগমে NHPCৰে চুক্তি সম্পাদন কৰিছে বিশেষকৈ 3000 মেগাৱাট বিদ্যুৎ উৎপাদনক্ষম নামনি দিবাং জলবিদ্যুৎ প্ৰকল্পৰ 90% বিদ্যুতেই ক্ৰয় কৰিব গুজৰাট উৰ্জা বিকাশ নিগমে অৰুণাচলৰ পৰিৱেশ ধ্বংস কৰি নিৰ্মাণ হৈ থকা উক্ত জলবিদ্যুৎ প্ৰকল্পৰ শক্তি ক্ৰয় কৰিবলৈ ইতিমধ্যে NHPCৰে চুক্তিত স্বাক্ষৰ কৰিছে গুজৰাট উৰ্জা বিকাশ নিগমে অসমৰ নৈপৰীয়া সভ্যতা আৰু অৰুণাচলৰ সেউজ পৰিৱেশ ধ্বংস কৰি নিৰ্মাণ কৰা এই প্ৰকল্পৰ পৰা অৰুণাচলে পাব মাত্ৰ 10% বিদ্যুৎ তাৰ বিপৰীতে দিবাং জলবিদ্যুৎ প্ৰকল্পৰ পৰা বিদ্যুৎ লাভ নকৰে অসমে অৱশ্যে বিদ্যুৎ লাভ নকৰিলে এই প্ৰকল্পই অদূৰ ভৱিষ্যতে অসমত যে ধ্বংসলীলা চলাব সেয়া নিশ্চিত উল্লেখ্য যে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলত নতুনকৈ অনুমোদন জনাইছে 13টা বৃহৎ নদীবান্ধ তথা সৰু বৰ অন্যান্য নদীবান্ধ আৰু ইয়াৰ বিৰুদ্ধে ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে এই সন্দৰ্ভত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সভাপতি দেৱব্ৰত শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে নামনি দিবাং জলবিদ্যুৎ প্ৰকল্পই বিপদ মাতি আনিব তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলালৈ এই জলবিদ্যুৎ প্ৰকল্পৰ কাম সম্পূৰ্ণ হৈ উঠিলে বাৰিষা নদীবান্ধ খোলা মাত্ৰকে শদিয়া অমৰপুৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি নামনি অংশত চুনামি সদৃশ পৰিস্থিতিৰ উদ্ভৱ হ'ব বুলি ইতিমধ্যে নদী বিশেষজ্ঞ তথা পৰিৱেশবিদসকলেও আশংকা প্ৰকাশ কৰিছে কিন্তু তাৰ বিপৰীতে জনমতক উপেক্ষা কৰি কেন্দ্ৰৰ বিজেপি চৰকাৰে অৰুণাচলত এটাৰ পিছত আন এটা বৃহৎ নদীবান্ধ নিৰ্মাণ কৰিবলৈ লোৱা সিদ্ধান্ত দুৰ্ভাগ্যজনক বুলি অভিহিত কৰে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ নেতাজনে তাৰ লগতে ইয়াৰ বিৰুদ্ধে জনসাধাৰণক মাৰ বান্ধি থিয় দিবলৈ আহ্বান জনাইছে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় নেতা দেৱব্ৰত শইকীয়াই ইতিমধ্যে অৰুণাচলত নিৰ্মাণ হ'বলগীয়া বৃহৎ নদীবান্ধৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে সেই অনুসৰি কাইলৈ 24 অক্টোবৰত তিনিচুকীয়া জিলা আয়ুক্ত কাৰ্যালয় ঘেৰাও কৰিব ছাত্ৰ সংগঠনটোৱে কিন্তু এই সকলোবোৰৰ মাজত এতিয়া মোদী চৰকাৰে গুজৰাটৰ স্বাৰ্থত অসমক ধ্বংসৰ মুখলৈ ঠেলি দিব খোজা কাৰ্যক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট